কোনো ধৰণৰ কণী আটা ময়দা ব্যৱহাৰ নকৰাকৈ মই বনালোঁ এটা ভেজিটেবলছ কেক ইয়াৰ কাৰণে মই ৰেডি কৰি ল'লোঁ গাজৰ তাৰপিছত বিট আৰু এফালে এবাটি চুজিটো আপোনালোকৰ কিমান ডাঙৰ বনাব কেকটো সেই হিচাপত ল'লেই হ'ল তাৰপিছত এফালে গাখীৰ আৰু চেনি সোৱাদৰ কাৰণে চেনি তাৰপিছত মই প্ৰথমতে কি কৰিম গাজৰ আৰু বিটখিনি মই ধুনীয়াকৈ মিক্সাৰত আগতে মাৰি ল'ম মাৰি পেলাই মই ইয়াৰ পৰা ৰসটো উলিয়াই ল'ম বা আপোনালোকে ৰসটো নুলিয়াই পেলাই ডাইৰেক্ট মিক্সাৰত মানে পিচি পেলাইও তেনেকৈও ডাইৰেক্ট দি দিব পাৰে কিন্তু মই ৰসটো উলিয়াই ল'ম ধুনীয়াকৈ পিচি পেলাই তাৰপিছত এয়া ধুনীয়াকৈ পিচি ল'লোঁ লৈ পেলাই এয়া চাকনি এখনত ধুনীয়াকৈ ৰসটো উলিয়াই ল'লোঁ লৈ পেলাই এই যে যিখিনি হেৰিত দেখিছে নহয় চালনীত যিখিনি থাকি গৈছে সেইখিনিও কিন্তু মই পেলাই নিদোঁ দেই সেইখিনিও মই বেলেগ এটা ৰেচিপি বনাম মই তাৰ কি বনালোঁ মই তাৰ ভিডিঅ' আগবঢ়াম আপোনালোকলৈ বুলি কিন্তু এতিয়াৰ কাৰণে মই ইয়াৰ ৰসখিনি মই এই কেকটোত ব্যৱহাৰ কৰিম আৰু যিখিনি থাকি গ'ল সেইখিনি মই বেলেগ এটা ৰেচিপি বনাম তাৰপিছত একেটা মিক্সাৰ বাটিটোতে চুজিখিনি দিলোঁ চেনি দিলোঁ তাৰপিছত ৰসখিনি দিলোঁ এইখিনি দি পেলাই মই প্ৰথমতে পিচি ল'ম আৰু এই ইলাচিটো কেলৈ দিলোঁ জানেনে হয়তো গাজৰ বা বিটৰ স্মেল এটা থাকি যাব পাৰে নাথাকে তথাপিও থাকি যাব পাৰে কাৰণ সৰু ল'ৰা ছোৱালীয়ে যিহেতু খাবলৈ অকণমান পায় ন বেয়া পায় গাজৰ বিট সেইটো কাৰণে দি দিছোঁ তাৰপিছত মই সম পৰিমাণে প্ৰায় অলপ ডাঙৰ চামুচেৰে 2 চামুচ ৰাইচ ব্ৰেন অইল আৰু 2 চামুচ মই বাটাৰ এনেকৈ সম পৰিমাণে মিলাই পেলাই দি দিছোঁ দি পেলাই এয়া দিলোঁ বেকিং পাউডাৰ তাৰপিছত অকণমান সোৱাদৰ কাৰণে নিমখ দিলোঁ নিমখ দিলে এক্সট্ৰা এটা সোৱাদ আহে চাবচোন তাৰপিছত ধুনীয়াকৈ এয়া পিচি ল'লোঁ তাৰপিছত বেটাৰটো কিমান পনীয়া হ'ব সেইটো আপোনালোকে আন্দাজটো কৰি পেলাইহে গাখীৰটো দিব দেই গাখীৰটো একদম প্ৰথমতে দি নিদিব মই এয়া দেখিছেনে পিছতহে গাখীৰটো দিছোঁ তাৰপিছত দিলোঁ 1.5 চামুচ মিডল চামুচেৰে 1.5 চামুচ ভেনিলা এচেঞ্চিয়েল দি পেলাই মই আকৌ ধুনীয়াকৈ মিক্সাৰ গ্ৰাইণ্ডত আকৌ ধুনীয়াকৈ একদম মিহিকৈ গ্ৰাইণ্ড কৰি ল'ম মোৰ আজি ভেনিলা এচেঞ্চিয়েল শেষ হ'ল আকৌ আনিব লাগিব দেখিছেনে কালাৰটো ইমান ধুনীয়া হৈছে আৰু পূৰা মিহি হৈ গৈছে আৰু বেটাৰটো মানে যিটো হিচাপত লিকুইডটো লাগে মোক সেইটো ধুনীয়া জোখত হৈ গৈছেগৈ গতিকে মই 1 কাপ গাখীৰ লৈছিলোঁ সেই গোটেই কাপটো নালাগিলেগৈ তাৰপিছত এতিয়া এই মৌল বাতিটোত তলত এখন পেপাৰ পাৰি দি পেলাই তাতে অকণমান মই বাটাৰ হেৰি কৰি দিছোঁ ঘিউ বাটাৰ অইল যি মানে কৰিব পাৰে অইল ইউজ কৰি দিছোঁ দি পেলাই ধুনীয়াকৈ মই এইখিনি দি দিলোঁ একদম গোটেইখিনি ধুনীয়াকৈ দি অকণমান থুকুচি মেলি যাতে চাৰিওফালে সমানে মিলি যায় আৰু তেনেকৈ দি পেলাই ধুনীয়াকৈ মই ইয়াতে ভৰাই ল'লোঁ লৈ পেলাই ইয়াৰ ওপৰত জাষ্ট ডিজাইনৰ কাৰণে সেইটো অপশ্যনেল হয় আপোনালোকে দিলেও দিব পাৰে নিদিলেও কোনো কথা নাই মই জাষ্ট ডিজাইনৰ কাৰণে কি কৰিলোঁ যিহেতু গাজৰ আৰু বিটৰে কেকটো বনাইছোঁ সেইটো কাৰণে মই গাজৰ ৰুকি পেলাই এনেকৈ ওপৰত ডিজাইন কৰি দিছোঁ তাৰপিছত এয়া মোৰ ফেক্টৰীত বনোৱা অভেনত মই প্ৰায় 25 মিনিট সময় মানে টাইমাৰ ছেট কৰি পেলাই এয়া বহাই দিলোঁ দি পেলাই এতিয়া মই 25 মিনিটৰ কাৰণে ধুনীয়াকৈ ৰাখি দিম মানে 20 বা 25 মিনিটত হৈ যায় ধুনীয়াকৈ ইয়াত দেখিছেনে ইমান ধুনীয়াকৈ ফুলি আহিছে আৰু কেকটোৰ কালাৰটো দেখিছেনে কি ধুনীয়া হৈছে মানে কৈছোঁ নহয় কোনো ধৰণৰ কণী ব্যৱহাৰ কৰা নাই আটা নাই ময়দা নাই বহুত বেছি হেল্ডি হয়নে নহয় বাৰু কওকচোন আমাৰ কাৰণেও বা ল'ৰা ছোৱালীক টিফিনত বা ল'ৰা ছোৱালীক খালেও একো কোনো ধৰণৰ অপকাৰ নকৰে আৰু ইমান ধুনীয়া হয় চাওকচোন যদি বনোৱা নাই এনেকৈ ট্ৰাই কৰি চাবচোন বহুত বেছি হেল্ডি হয় এয়া ধুনীয়াকৈ উলিয়াই ল'লোঁ লৈ পেলাই এতিয়া চাবচোন কিমান ছফ্ট হৈছে মানে ভাবিব নোৱাৰে মানে ছফ্ট গতিকে ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে যদি ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট কৰি জনাব আৰু পাৰিলে শ্বেয়াৰ কৰি দিব যিসকলে নতুনকৈ চাই আছে যদি এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে প্ৰফাইলটো ফ'ল' কৰিব আৰু ইউটিউবত চোৱাসকলে ছাবস্ক্ৰাইব কৰিব আৰু যিসকলে এতিয়াও ফ'ল' বা ইউটিউবত ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে প্লিজ ফ'ল' আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব দেখিছেনে ইমান ধুনীয়া কোমল হৈ গৈছেগৈ এইখিনিতে পাহৰি গৈছোঁ মই ইউটিউবৰ কথা ক'লোঁ মোৰ ইউটিউবৰ চেনেলটো আছে ময়ূৰীজ কুকিং এণ্ড ডেইলি লাইফষ্টাইল বুলি পেলাই চাৰ্চ কৰিলে নিশ্চয় পাব গতিকে ধন্যবাদ আজিলৈ লগ পাম অন্য এটি ৰেচিপিৰ সৈতে বা অন্য এটি ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই